মা মা পৃথিৱীৰ আটাইতকৈ প্ৰিয় শব্দটি আৰু নহ'বওনো কিয়, মোক সকলোতকৈ বেছি বুজি পোৱাগৰাকীয়েইতো তুমি। মোৰ মা, মৰমৰ মা, জীৱনৰ প্ৰতিটো সময়ত হাতত ধৰি বাট দেখুওৱাগৰাকীয়েইতো তুমি। পিছে জীৱন বুলি ক'লে হয়তো ভুল হ'ব, মোৰনো বয়স হৈছে কিমান। হয়তো তোমাৰ চকুত মই এতিয়াও সেই কণমানি থুপুক থাপাক খোজকৰা ল'ৰাটোৱে। এই যে সৰু সৰু কথাত মই তোমাক মাতোঁ আৰু যে সৰু সৰু কথাত তুমি মোক গালি পাৰা, তাতো যে কিমান আনন্দ লুকাই থাকে। মা, শুনিয়েই মন ভাল হৈ যোৱা এটি শব্দ, আৰু নহ'বওনো কিয়, মোৰ সপোনবোৰকে যে তুমি নিজৰ কৰি লৈছা। সপোন দেখিছোঁ মই, কিন্তু দিঠক কৰাৰ আশা যে তুমি দিছা। এদিন হয়তো মই কৰিব পাৰিম তোমাৰ সপোনবোৰ দিঠক, এদিন হয়তো তুমি সকলোৰে আগত ক'বা এয়া মোৰ সন্তান। মা, তুমিয়েইতো মোৰ পৃথিৱী, তুমিয়েইতো মোৰ সকলো।